দীপাৱলীত চাকি জ্বলাওঁতে কোনকেইটা কথা মন দিব? চাকি জ্বলাওঁতে কেইটামান ভুল আপুনি কেতিয়াও নকৰিব। চাকি কিমান সময়ত জ্বলাব লাগিব, কেইগছ জ্বলাব লাগিব, সকলোবোৰ সামৰি প্ৰস্তুত কৰা হৈছে এই ভিডিঅ'টো। লগতে আমি ক'ম দীপাৱলী সন্দৰ্ভত এনে কিছু কথা যিসমূহ বহুতেই নাজানে, হয়তো আপুনিও নাজানিব পাৰে এইসমূহ কথা। ভিডিঅ'টো শেষলৈকে চাব, আজি সকলোবোৰ গম পাব। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। দীপাৱলীত লক্ষ্মী পূজাৰ লগতে চাকি জ্বলোৱাৰো আছে এক পৰম্পৰা। আধ্যবন্তজনৰ পৰা আৰম্ভ কৰি একেবাৰে দৰিদ্ৰজনেও দীপাৱলীৰ দিনা এগচি চাকি জ্বলাই ঘৰখন পোহৰোৱাৰ প্ৰয়াস কৰে। বিশ্বাস কৰা হয় সেই চাকিগছে অন্ধকাৰ দূৰ কৰে। জীৱনৰ সকলো ধৰণৰ অন্ধকাৰ দীপাৱলীৰ চাকিৰ পোহৰে দূৰ কৰে। কিন্তু দীপাৱলীত চাকি জ্বলোৱাৰ এক বিধি আছে, আজি এই সকলোবোৰ আপুনি জানিব পাৰিব। প্ৰথমেই কওঁ, এই দীপাৱলীত মাটিৰ চাকি আপুনি জ্বলাব। দীপাৱলীৰ পূজাৰ শুভ সময় হৈছে সন্ধিয়া 5:40 পৰা 7:37। এই সময়ছোৱাত আপুনি ঘৰ বা আপোনাৰ কৰ্মস্থলীত চাকি জ্বলাব পাৰে। যদি আপুনি ঘিৰ চাকি জ্বলায় তেন্তে খলিতাডাল কপাহৰ হ'লে ভাল বুলি কোৱা হয়, আৰু তেলৰ চাকি জ্বলালে ৰঙা সূতাৰ খলিতা ব্যৱহাৰ কৰিলে ভাল বুলি বিশ্বাস কৰা হয়। চাকি জ্বলোৱাৰ পিছত চাকি গছৰ দিশটোৰ প্ৰতি বিশেষ ধ্যান ৰাখিব লাগে। বহু সময়ত দিশটোৰ প্ৰতি মানুহে ধ্যান নাৰাখে বাবে ঋণাত্মক প্ৰভাৱ পৰাৰ আশংকা থাকে। চাকি গছ কেতিয়াও কোণত ৰাখিব নালাগে। চাকি গছ বহুতেই সদায় পশ্চিম দিশত থকাটো উত্তম বুলি কয়। চাকি গছ সোঁফালে আৰু ধূপ সদায় বাওঁফালে জ্বলালে ভাল বুলি কোৱা হয়। মাটিৰ চাকি যেতিয়া ব্যৱহাৰ কৰিব তেতিয়া এটাই চাব, যাতে চাকি গছ নভগা হয়। ভগা চাকি কেতিয়াও ব্যৱহাৰ কৰিব নালাগে। ভগা চিগা চাকি ব্যৱহাৰ কৰিলে মা লক্ষ্মী ৰুষ্ট হয় বুলি কোৱা হয়। লক্ষ্মী, গণেশ আৰু সৰস্বতীৰ পূজা সম্পন্ন হোৱাৰ পিছতহে ঘৰৰ চৌহদ, দুৱাৰমুখ, চাদত, পদূলিত, য'তেই নহওক চাকি জ্বলাব লাগে। এতিয়া প্ৰশ্নটো হ'ল, দীপাৱলীতেই চাকি কিয় জ্বলোৱা হয় বা মা লক্ষ্মীৰ পূজা কিয় কৰা হয়? প্ৰবাদ অনুসৰি ভগৱান ৰামে 14 বছৰ বনবাস খাটি উভতি অহাৰ আনন্দত অযোধ্যাবাসীয়ে এই উৎসৱ উদযাপন কৰিছিল। আন এক প্ৰবাদ অনুসৰি সমুদ্ৰ মন্থনত যেতিয়া মা লক্ষ্মী প্ৰকট হ'ল আৰু তেওঁ বৈকুণ্ঠলৈ গৈ যেতিয়া ভগৱান নাৰায়ণক বৰমাল্য পিন্ধালে, তেতিয়া যি বৈকুণ্ঠবাসী আছিল, ভগৱানৰ পৰম ভক্ত আছিল, তেওঁলোকে দেখিলে আজি মা লক্ষ্মী আহিছে আৰু ভগৱানক মালা পিন্ধাইছে, ইজনে সিজনক লগ পাইছে, বিবাহ হৈছে। তেতিয়া বৈকুণ্ঠবাসীয়ে নিজৰ নিজৰ ঘৰত চাকি জ্বলাই লক্ষ্মী নাৰায়ণৰ বিবাহ উৎসৱৰূপে উদযাপন কৰিছিল। লক্ষ্মী নাৰায়ণৰ বিবাহ উৎসৱ সৰ্বপ্ৰথমে বৈকুণ্ঠতেই চাকি প্ৰজ্বলন কৰি উদযাপন কৰা হৈছিল। তাৰ পিছত সেই বৈকুণ্ঠত থকা ভক্ত যেতিয়া কিবা নহয় কিবা ৰূপত এই মৃত্যুলোকলৈ আহিল, তেতিয়া তেওঁলোকেও সেই উৎসৱ এই মৃত্যুলোকত আৰম্ভ কৰিলে আৰু তেতিয়াৰ পৰা এতিয়ালৈকে সেই উৎসৱ পালন কৰি অহা হৈছে। এই উৎসৱ সৰ্বপ্ৰথম বৈকুণ্ঠত আৰম্ভ হৈছিল। আমি আজি যি এই উৎসৱ উদযাপন কৰিছোঁ, এয়া বৈকুণ্ঠৰ উৎসৱ। সেইবাবে বহুতে ইয়াক বৈকুণ্ঠ উৎসৱ বুলিও কয়। ভগৱান নাৰায়ণৰ লক্ষ্মীৰ সৈতে বিবাহ হোৱাৰ বাবে দীপাৱলী পৰ্ব পালন কৰা হয়। এই সময়ত দক্ষিণ ভাৰতত লক্ষ্মী নাৰায়ণৰ পূজা হয়, কিন্তু উত্তৰ ভাৰতত লক্ষ্মী গণেশৰ পূজা হয়। এতিয়া আপুনি ভাবিব পাৰে, লক্ষ্মী গণেশৰ পূজা কিয় কৰা হয়, লক্ষ্মীৰ লগত গণেশৰ কি সম্বন্ধ? গণেশ হৈছে বুদ্ধিৰ দেৱতা আৰু লক্ষ্মী ধনৰ অধিষ্ঠাত্ৰী। লক্ষ্মী গণেশৰ কাষত বিৰাজমান, গণেশ মানে বুদ্ধি, অৰ্থাৎ যিজন মানুহৰ বুদ্ধি থাকিব তেওঁৰ এই হাতত লক্ষ্মী থাকিব। এইটো আমাৰ সকলোৰে বাবে এটা ডাঙৰ মেছেজ। লক্ষ্মী সেইজনৰ লগতেই থাকিব যিজনৰ ওচৰত বুদ্ধি থাকিব। বুদ্ধি কেনেকুৱা হ'ব লাগিব? গণেশৰ দৰে। সেইবাবে দীপাৱলীৰ দিনা আপোনালোক সকলোৱে বুদ্ধিৰ প্ৰয়োগ কৰিব। শুদ্ধ বুদ্ধি, শুদ্ধ চিন্তা, শুদ্ধ অন্তৰেৰে যেতিয়া আপুনি আগুৱাই যাব, মা লক্ষ্মী নিশ্চিতভাৱে আপোনাৰ কাষতেই থাকিব। যিজন ব্যক্তিয়ে নিজৰ জীৱনৰ জ্যোতি বঢ়াব বিচাৰে, তেওঁ এটাই চিন্তা কৰিব লাগে, এই যে দীপাৱলীৰ চাকি গছ, সেই গছ 1-1.5 ঘণ্টাত নুমাই যাব। কিন্তু আপুনি আপোনাৰ জীৱনত ভক্তিৰ চাকি গছি এনেকৈয়ে জ্বলাওক যাতে কোনোদিন নুনুমায়। ৰাম নামৰ চাকি,
কৃষ্ণ নামৰ চাকি, ভক্তৰ চাকি আপোনাৰ মন মন্দিৰত এই দীপাৱলী তেনেকুৱাকৈয়ে জ্বলাওক। বাকী চাকি নুমাই গ'লেও ভক্তিৰ সেই চাকিগছ, প্ৰেমৰ চাকিগছ, শুদ্ধ চিন্তাৰ যি চাকি, সেয়া যেন সদায় আপোনাৰ মন মন্দিৰত জ্বলিয়েই থাকে চিৰদিনৰ বাবে। এতিয়া দীপাৱলীৰ ৰাতি আপুনি কৰিবলগীয়া কেইটামান কথা আমি ক'ব বিচাৰিছোঁ। দীপাৱলীৰ ৰাতি ঘৰৰ মূল দুৱাৰ খোলা ৰখাৰ এক পৰম্পৰা আছে। কিয় দুৱাৰ খুলি ৰাখিব লাগে জানেনে? প্ৰবাদ অনুসৰি এবাৰ হেনো মা লক্ষ্মী পৃথিৱীলৈ আহিল আৰু পৃথিৱী লোকত কেনেকৈ দীপাৱলী উদযাপন হয় মা লক্ষ্মীয়ে চাব বিচাৰিলে। আহি তেওঁ দেখিলে সকলোৰে ঘৰৰ দুৱাৰমুখত চাকি জ্বলোৱা আছে ঠিকেই, কিন্তু দুৱাৰবোৰহে বন্ধ। তেওঁ চাৰিওফালে ঘূৰিলে কিন্তু ক'তো ঘৰৰ দুৱাৰ খোলা নাপালে। তেওঁ এবাৰ দেখিলে মাত্ৰ এগৰাকী বৃদ্ধাইহে ঘৰৰ দুৱাৰখন খোলা ৰাখিছে। মা লক্ষ্মীয়ে সাধাৰণ এগৰাকী মহিলাৰ বেশ ধৰি বৃদ্ধাগৰাকীৰ ঘৰ পালেগৈ। গৈ বৃদ্ধাগৰাকীক ক'লে, মা, মই ৰাস্তা ভুল কৰিলোঁ, ৰাতিটো ইয়াতেই থাকিব বিচাৰোঁ, অনুগ্ৰহ কৰি মোক আশ্ৰয় দিবনে? বৃদ্ধাগৰাকীয়ে ক'লে, আহা, ইয়াতেই থাকিব পাৰিবা। সেইবুলি সাধাৰণ মহিলাৰূপী লক্ষ্মীক ভিতৰলৈ লৈ গ'ল বৃদ্ধাগৰাকীয়ে। তাৰপিছত ক'লে, কিবা এটা খাই লোৱা, আজি দীপাৱলী, মই খীৰ বনাইছিলোঁ, তুমি খোৱা, মোৰ কিছু কাম বাকী আছে, মই সেইখিনি কৰি লওঁ। মা লক্ষ্মীয়ে আহাৰ গ্ৰহণ কৰি বৃদ্ধাগৰাকীৰ ঘৰত শুবলৈ ল'লে আৰু বৃদ্ধাগৰাকীয়েও ঘৰৰ কাম কাজ কৰি আহি শুবলৈ ল'লে। বৃদ্ধাগৰাকী শোৱাৰ লগে লগে মা লক্ষ্মী ঘৰখনৰ পৰা উঠি গুচি গ'ল। তেওঁ কেৱল চাবলৈ আহিছিল ভক্তই আচলতে কেনেকুৱা ব্যৱহাৰ কৰে। ৰাতিপুৱা বৃদ্ধাগৰাকী শুই উঠি হতবাক হ'ল, কাৰণ তেওঁৰ ভগা জুপুৰিটো ৰাজমহল হৈ পৰিল। তেওঁৰ শৰীৰত নতুন বস্ত্ৰ, ঘৰত অজস্ৰ বন কৰা মানুহ। এই পৰিৱৰ্তন দেখি বৃদ্ধাগৰাকীয়ে সকলো বুজি পালে, ৰাতি যিগৰাকী মহিলা আহিছিল তেওঁ কোনো সাধাৰণ মহিলা নহয়, তেওঁ স্বয়ং মা লক্ষ্মী। বৃদ্ধাগৰাকীয়ে মনৰ পৰাই তেওঁক সেৱা কৰিলে আৰু গাঁওবাসীক সম্পূৰ্ণ কাহিনী ক'লে। প্ৰথমে কোনেও বিশ্বাস কৰা নাছিল, কিন্তু বৃদ্ধাগৰাকী ৰাতিৰ ভিতৰতে ধনী হোৱা দেখি সকলোৱে বিশ্বাস কৰিবলৈ বাধ্য হ'ল আৰু সেইবাবেই দীপাৱলীৰ দিনা ঘৰৰ মূল দুৱাৰখন খোলা ৰখাৰ এক পৰম্পৰা আছে, যাতে মা লক্ষ্মী ঘৰত প্ৰৱেশ কৰিব পাৰে। কিন্তু মনত ৰাখিব, ঘৰৰ মূল দুৱাৰৰ সন্মুখত আৱৰ্জনা বা লেতেৰা পানী যাতে নাথাকে। এয়া খুবেই অশুভ বুলি ধৰা হয়, বাস্তুদোষৰ কাৰণ হৈ পৰে। মা লক্ষ্মী ৰুষ্ট হয় কাৰণ মায়ে সদায় স্বচ্ছতা ভাল পায়। আৰু যেতিয়া আপুনি লক্ষ্মী পূজা কৰিব, সেই স্থানত জুইশলাৰ বাকচ একেবাৰে নাৰাখিব, জ্বলা জুইশলাৰ কাঠিও পেলাই দিব, চাকি ধূপ জ্বলাই জুইশলাটো দূৰত আঁতৰাই ৰাখিব। ঘৰৰ সন্মুখত যদি পাত আৰু ফুল নথকা কাঁইটীয়া গছ আছে, সেয়া শুভ নহয় বুলি বিশ্বাস কৰা হয়, কাৰণ এনেকুৱা কাঁইটীয়া গছ নিগেটিভ শক্তিৰ বাহক বুলি কোৱা হয়। ঘৰৰ মূল দুৱাৰৰ সন্মুখত বা ওচৰত সুগন্ধিযুক্ত গছ, তুলসী পুলি, ৰঙা গোলাপ আদি ফুলহে থাকিব লাগে। ইয়াৰ সুগন্ধত মা লক্ষ্মী আকৰ্ষিত হয় আৰু গৃহত প্ৰৱেশ কৰে। মাৰ চৰণ যদি দীপাৱলীৰ দিনা ঘৰৰ দুৱাৰমুখত আপুনি লগাই, বহুত বেছি শুভফল পায় বুলি বিশ্বাস কৰা হয়। দুৱাৰমুখৰ ফ্ল'ৰ বা মাটিত এনেকৈ চৰণ যুগল লগাব লাগে যেন মা আপোনাৰ ঘৰলৈ সোমাইছে, আৰু চৰণ যুগল পূজাঘৰৰ প্ৰৱেশতো আপুনি ৰাখিব লাগে। ঘৰলৈ তেওঁৰ চৰণ লৈ অনাটো তেওঁক আমন্ত্ৰণ দিয়াৰ সমান। দীপাৱলীৰ নিশা ধনিয়াই আপোনাক বহুত ধন আনি দিব পাৰে। ধনিয়াৰ সম্পৰ্ক ধনৰ সৈতে। যদি আপুনি দীপাৱলীৰ দিনা এমুঠি গোটা ধনিয়া কিনি আনি এটা কাম কৰে, তেন্তে মা লক্ষ্মীৰ কৃপা আপুনি লাভ খুব সোনকালেই কৰিব, আৰু মা লক্ষ্মীৰ কৃপা লাভৰ পিছত জীৱনত কোনোদিন আপোনাৰ আৰ্থিক সমস্যা নহয়। চাব যাতে ধনিয়াখিনি পৰিষ্কাৰ হয়, কাৰণ সেইখিনি আপুনি মাক অৰ্পণ কৰিব। সেই ধনিয়া মুঠি মা লক্ষ্মী, গণেশ, ভগৱান ধনন্তৰীক অৰ্পণ কৰিব লাগে, আৰু যদি গংগা জল থাকে তেন্তে সেয়া অতি উত্তম বুলি ধৰা হয়। দীপাৱলীৰ দিনা যেতিয়া আপুনি লক্ষ্মী পূজা কৰিব, লক্ষ্মীৰ মূৰ্তিটো এবাৰ ভালকৈ চাব, যাতে কোনো ভগা ছিগা চিন নাথাকে। লক্ষ্মীৰ মূৰ্তি সদায় ৰঙা বস্ত্ৰ, মানে আসনৰ ওপৰত ৰঙা বস্ত্ৰ পাৰি তাত প্ৰতিষ্ঠা কৰিব, কাৰণ মা লক্ষ্মীৰ প্ৰিয় বস্ত্ৰ হৈছে ৰঙা। দীপাৱলীৰ নিশা আপুনি এই কথাখিনি যদি মন দি মা লক্ষ্মীৰ পূজা আৰাধনা কৰে, তেন্তে কেতিয়াও আপুনি আৰ্থিক অনাটন, দুখ দৰিদ্ৰতাৰ সন্মুখীন হ'বলগীয়া নহয়। আৰু এটা কথা,
মা লক্ষ্মীৰ সমান্তৰালকৈ ভগৱান নাৰায়ণৰো পূজা অৰ্চনা কৰিবলৈ একেবাৰে নাপাহৰিব, কাৰণ নাৰায়ণ অবিহনে মা লক্ষ্মী কোনো পূজাতেই সন্তুষ্ট নহয় বুলি বিশ্বাস কৰা হয়। আশা কৰিছোঁ এই দীপাৱলীৰ পোহৰে আন্ধাৰ বিনাশী আপোনাৰ জীৱনলৈও এক নতুন পোহৰ আনি দিব। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।